আগলৈকে দপদপাই থকা ডিএফও বিনোদ পায়াঙৰ এই দহা সিএম ভিজিলেন্সৰ জালত পৰি হাত দাঙিলে দুই বনপালক জিয়াউল ইছলাম আৰু সাহাবাজ সুলতানে মইদুল ইছলাম নামৰ আন এক বনপালক সম্প্ৰতি পলাতক তিনি বনপালকক সহযোগী হিচাপে লৈ ডিএফও বিনোদে ধুবুৰীৰ বনাঞ্চলত গঢ়ি তুলিছিল কলা সাম্ৰাজ্য কেইদিনমান পূৰ্বে অবৈধ বালি কঢ়িওৱাৰ বাবে জব্দ কৰা ট্ৰাক এখন মুকলি কৰি দিয়াৰ নামত গাড়ীৰ গৰাকীক দাবী কৰিছিল 20,000 টকা বৃহস্পতিবাৰে ধন দিবলৈ ডিএফঅৰ কাৰ্যালয়লৈ আহিছিল গাড়ীৰ গৰাকী কিন্তু চতুৰ বিনোদে নিজে উৎকোচ নলৈ জিয়াউল আৰু সাহাবাজক ধন দিবলৈ নিৰ্দেশ দিয়ে সেই মৰ্মে এজনে 15,000 টকা আৰু আনজনে 5,000 টকাৰ পেকেট লওঁতেই হাতেলোতে ধৰে চিএম ভিজিলেন্সৰ দলে এই অভিযোগতে চিএম ভিজিলেন্সে গ্ৰেপ্তাৰ কৰিছে ডিএফঅ বিনোদ পায়েঙক তিনিওকে গ্ৰেপ্তাৰৰ পিছত অভিযানকাৰী দলটোৱে বিনোদ আৰু ধৃত দুয়ো বনপালকক চৰকাৰী তথা নিজা আৱাসত চলাই তালাচী ডিএফঅ বিনোদৰ চৰকাৰী আৱাসৰ পৰা জব্দ কৰে বৃহৎ পৰিমাণৰ নগদ ধন আনহাতে গোচৰটোৰ আন এক অভিযুক্ত পলাতক মইদুল ইছলাম খন্দকাৰৰ ঘৰত অভিযান চলাই জব্দ কৰে 6,50,000 টকা চিএম ভিজিলেন্সৰ দলটোৱে ধুবুৰীৰ কেইবাটাও বন কাৰ্যালয়তো বৃহস্পতিবাৰে উৰে নিশা চলাই তালাচী অভিযান ইফালে দুৰ্নীতিৰ কথা পোহৰলৈ অহাত মুখ দেখুৱাব নোৱাৰা অৱস্থা হয় তিনিওৰে আৰক্ষীয়ে তিনিওকে লৈ আহে চিএম ভিজিলেন্সৰ গুৱাহাটীৰ কাৰ্যালয়লৈ শাহানুৰ ইছলামৰ ৰিপৰ্ট DY 365